শ্রীরঙর 2 নং গড়াইমারিত পকীপথ নির্মাণত ব্যাপক দুর্নীতি। নির্মাণৰ পাছতে হাতেৰে চপৰা চপৰে উঠিছে নৱনিৰ্মিত পকীপথ। ক্ষোভিত ৰাইজে বন্ধ কৰিলে নিৰ্মাণ কাৰ্য। চিৰাং জিলাৰ বিজনীৰ 2 নং গড়াইমাৰিৰ পৰা বঙাইগাঁও জিলাৰ পাতিলাদহা কুৰ্চামাৰী সংযোগী পথৰ 2 কিলোমিটাৰ পকীপথ নিৰ্মাণত ব্যাপক দুৰ্নীতি সংঘটিত হোৱা বুলি স্থানীয় ৰাইজৰ অভিযোগ। বিজনীৰ বিষ্ণুপুৰৰ জৈনৈক নন্দু দাস নামৰ ঠিকাদাৰজনে 80 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা পথটোত যথেষ্ট দুৰ্নীতি কৰা বুলি অভিযোগ উত্থাপন হৈছে। ধূলি বালিৰ ওপৰেৰে ৰোলাৰ অথবা পানী নমৰাকৈ বহাই চলাই গৈছে পকীকৰণৰ কাম। নিৰ্মাণৰ পাছতে চপৰা চপৰে খহিছে নৱনিৰ্মিত পকীপথ, যাৰ বাবে স্থানীয় ৰাইজ ওলাই আহি বন্ধ কৰিলে পথটোৰ নিৰ্মাণ কাৰ্য। জিলা উপায়ুক্তক ঠিকাদাৰৰ বিৰুদ্ধে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী উত্থাপন কৰাৰ লগতে পথটো ভালকৈ নিৰ্মাণ কৰাৰ দাবী জনায় স্থানীয় ৰাইজে। ঠিকাদার মহুরি ইঞ্জিনিয়ার তেওঁলোকে আহি গাড়ি সারি লৈ আহি মাল মেলে লৈ আহি যে ধরনের কাম আরম্ভ করেছে, আজি আমি দেখা পাইছি স্থানীয় রাইজে 2 নং গড়াইমারি আর কুশামারি রাইজে দেখবলে পাওয়া মতে তেওঁলোকে পরখি পকী কাম আরম্ভ করেছে। আজিয়ে পকীসমূহ উঠি যায় আছে, হাতেরে উঠাওয়া যায় পকীসমূহ, কোনো ধরনের গাড়ি আহা নাই, এনে উঠি আছে। আর রাস্তাসমূহ কোনো ধরনের রোলার মারা নাই, কোনো ধরনের পানি মারা নাই, ভালকৈ সাফা করা নাই, ডাইরেক্ট তেল মারি আছে, তেলসমূহ ভাল নহয়, কষা তেল কেঁচা তেল মারি মারি তেওঁলোকে ধূলি বালির মাঝে তেওঁলোকে কাম করে আছে, যার ফলত আজি পকীসমূহ উঠি আছে 48 ঘন্টা নজরাতে 24 ঘন্টা নজরাতে। বিজনীৰ পৰা ধ্ৰুৱ সূত্ৰধাৰৰ প্ৰতিবেদন, এনি ভাৰত 24। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্রি নম্বৰ 1800-1100-31। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।